বিরতির পাছত পুনৰ স্বাগতম। তিনিচুকীয়া জিলাৰ ডুমডুমা বিধানসভা সমষ্টিৰ অন্তৰ্গত ফিলোবাৰীৰ মূল পথৰ পৰা বিষ্ণুপুৰ গাঁৱলৈ সোমাই যোৱা লোক নিৰ্মাণ বিভাগৰ অধীনৰ পথৰ ওপৰত গাঁওখনৰ একাংশ মহিলাই ভূঁই ৰুই তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰে। বিগত বহু বছৰৰ পৰা গাঁওখনৰ মূল তথা একমাত্ৰ পথ চোৱাই গাঁওবাসীক জোলাকোলা খুৱাই আহিছে, যাৰ প্ৰতিবাদত আজি গাঁওখনৰ ৰাইজ তথা এদল মহিলাই পথৰ ওপৰতেই ভূঁই ৰুই তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰে। অতি শীঘ্ৰে এই পথছোৱা মেৰামতি তথা পুনৰ নিৰ্মাণ কৰি গাঁওবাসীৰ যাতায়াত সুচল কৰি দিবলৈ স্থানীয় ৰাইজে দাবী জনাইছে। আজি আমাৰ ৰাস্তাটো এখন এম্বুলেঞ্চ আহিবলৈ কোনো সুবিধা নাই। আজি আমি ৰাস্তালৈ ওলাই যাবলৈ কোনো সুবিধা নাই। ৰাস্তা আমি ওলাই যাবলৈ গ'লোঁ গোটেই বোকা বোকাময় পৰিৱেশ। আমি ইয়াত বাইক এখন নিব নোৱাৰোঁ, চাইকেল এখন চলাই যাব নোৱাৰোঁ, চাইকেলটো মানে খোজকাঢ়ি যাবলৈও আমাৰ অসুবিধা হয়। বিশেষকৈ আমাৰ গাঁৱৰ ৰাস্তাটো ইমানে অসুবিধা, আমাৰ জন্ম যন্ত্ৰণা ভুগি আছোঁ, তাত আৰু ক'বলৈ কোনো ভাষা নাই। ক'ৰবাত যাবলগীয়া হ'লেও কিমান দিগদাৰ হয়, ক'ৰবাত কেতিয়াবা পৰি ধৰি আকৌ ঘৰলৈ ঘূৰি আহিব লগা হয়, ল'ৰা ছোৱালীবোৰ কেতিয়াবা পৰি কিনে আকৌ ঘূৰি যাব লগা হয়, কেতিয়াবা স্কুললৈ যায় স্কুলত আকৌ মাৰ খাই বোকাই চোকাই আহিছোঁ বুলি। আদিম মানৱৰ দৰে বাস কৰা এখন গাঁও ওদালগুৰি জিলাৰ কলাইগাঁও বিধানসভা সমষ্টিৰ অন্তৰ্গত এই গাঁওখন হৈছে গাছবাৰী গাঁও, য'ত অহা যোৱা কৰিবলৈ নাই কোনো পথ। বাৰিষা কেৱল বোকা পানীৰ মাজেৰে অহা যোৱা কৰিব লাগে ৰাইজে। জালুকবাৰী গাঁৱৰ পৰা বেজ ভাগৱতী গাঁৱলৈ যোৱা এই পথছোৱা বিগত কোনো এখন চৰকাৰেই নিৰ্মাণ নকৰিলে, যাৰ ফলত জীয়াতু ভুগিব লগা হৈছে স্থানীয় লোকসকলে। নিৰ্বাচনৰ সময়ত ভোট বিচাৰি অহা নেতা পালি নেতাই কেৱল প্ৰতিশ্ৰুতি দিয়ে, কিন্তু তাৰ পিছত সকলো ফুটুকাৰ ফেনত পৰিণত হয়। অধিক জনাব সাংবাদিক ৰিপুঞ্জয়ে। উন্নয়নে ঠুকি নোপোৱা এখন গাঁও হৈছে গাছবাৰী, আৰু গাছবাৰীৰ এইটো পথ হৈছে জালুকবাৰীৰ পৰা বেজভাগতিলৈ যোৱা পথ, আৰু এই পথটোৰ দুৰৱস্থা বিগত 15 বছৰে এই পথটোৰ এই অঞ্চলটোৰ দায়িত্বত আছিলে লোমচাও দৈমাৰীৰ কাৰ্যবাহী সদস্য, আৰু 15 বছৰে এছৰ পৰাও এই পথটোত মাটি নেপেলালে লোমচাও দৈমাৰী বা তেওঁৰ বিভাগীয় কৰ্তৃপক্ষই। আজি যিসকল লোক গাঁৱৰ লোক ওলাই আহিছে তেওঁলোকে নিজে আচলতে পথ মেৰামতি কৰিব লগা হৈছে, কিন্তু এই পথটো মেৰামতি কৰিও কোনো লাভ নহ'ব, যিহেতু বছৰ বছৰ ধৰি এই জৰাজীৰ্ণ পথটোৰে আচলতে এই গাঁওখনত তেওঁলোকে বাস কৰি আছে। আৰু এই গাঁওখনৰ যি বহু সমস্যা আছে আৰু সেই সমস্যাসমূহ কিন্তু বিগত 15 বছৰে লোমচাও দৈমাৰীয়ে সমাধান কৰিবলৈ সমৰ্থ নহ'ল। কি ক'ব দাদা, গাঁওখনৰ এই পথটোৰ এনেকুৱা কিয় দুৰৱস্থা? এতিয়া আপোনালোকতো চাওক, আমি আগৰ পৰাই মানে ইয়াতে ভুক্তভোগী হৈ আছোঁ, অহা যোৱা কৰাত বা হেৰি কৰাত মানে চৰকাৰৰ ফালৰ পৰাও কোনো একো সঁহাৰি পোৱা নাই। আমাৰ গাঁৱৰ মানুহে দুই এটা মানে হেৰি কৰি পেলাই ওৰপৰা তোৰপৰা দুই এছৰ পৰা দি পেলাই মানে মাটি হেৰি কৰি পেলাই মানুহ অহা যোৱা কৰি আছে। এতিয়া আমি কি ক'ম, ৰাইজে যেনেকৈ পাৰে দুই এছৰ পৰা দি পেলাই হেৰি কৰিছে। আমি ভাবি আছোঁ মানে চৰকাৰৰ ফালৰ পৰা কিবা এটা মানে হেৰি পাৰিলে আমাৰ ৰাস্তাটো সুচল হ'লে আমাৰ অহা যোৱা কৰাত সুবিধা হ'ব বা হেৰি হ'ব, উপায় নাই, আমি চাইকেল ঠেলা এইবিলাক খাই। আপোনালোকেতো নিৰ্বাচনত ভোট দিয়ে, 15 বছৰ লোমচাও দৈমাৰীয়ে কাম কৰিলে আপোনাৰ? হয় হয়, তেওঁলোকে মানে আশা কৰি পেলাই তেওঁলোককে মানে দি থকা হৈছে প্ৰত্যেক বছৰে বছৰে, কিন্তু কাম মানে তেওঁলোকে একো হেৰি কৰি নিদিলে। আমাৰ বাহিৰৰ কোনোবা বাহিৰৰ মানুহ আপোনালোকৰ গাঁৱলৈ আহে? বাহিৰৰ মানুহ দুই এজন আহি থাকে, কিন্তু এতিয়া আমি উমুকে আহিছে বুলি পেলাই ক'ব নোৱাৰোঁ। নাই নাই নাই, ৰাস্তাৰ কাৰণে আহিব নোৱাৰে, চাৰিচকীয়া গাড়ী আহিব নোৱাৰে। হয় হয়, চাৰিচকীয়া গাড়ী মানে আৰু এজন ব্যক্তি আছে। এই কি ক'ব, আপোনালোকৰ গাঁৱলৈ এম্বুলেঞ্চ বা বাহিৰৰ মানুহ কোনোবা আহে নাই গাড়ী লৈ? ইয়াতকৈ আৰু দুৰ্ভাগ্যজনক কথা নাই বাৰু, আপোনালোকে নিজে দেখিছে ইয়াত এম্বুলেঞ্চ অহাটো সহজ কথা, ডাঙৰ কথা কি সহজ নহয়েই, ইয়াত ঠেলাখনো নিয়াৰ কাৰণে অসুবিধা। আপোনালোকে দেখিছে এতিয়া ৰাস্তাৰ অৱস্থা, আমি এতিয়া এই অকণমান আমি মেৰামতি কৰাৰ কাৰণে ব্যৱস্থা কৰি আছোঁ গাঁৱৰ ৰাইজে 2 টকা চান্দা তুলি হ'লেও। গতিকে বৰ্তমানগামী চৰকাৰক আমি এটাই অনুৰোধ জনাম যে অতি সোনকালে যাতে আমাৰ এই যাতায়াত ব্যৱস্থাটো সুচল কৰি দিয়ে,